হয়, অসমৰ সংবাদ জগতত সংবাদ মাধ্যমত আমি ঈশান নিউজটো যে সংযোজন ঘটিছে তাক আমি আদৰণি জনাইছোঁ। আৰু ঈশান নিউজৰ দ্বাৰাই গণতন্ত্ৰৰ যি চতুৰ্থ স্তম্ভ, এই চতুৰ্থ স্তম্ভৰ সকলোখিনি নিয়মানুৱৰ্তিতা তেওঁলোকে বজাই ৰাখিব বুলি আমি আশাবাদী। লগতে এক নিৰপেক্ষ নিউজ দি ৰাইজৰ লগত থাকি, ৰাইজৰ মাজত থাকি অসমৰ জনসাধাৰণক যাতে ঈশান নিউজে এক নতুন মাত্ৰা প্ৰদান কৰে, নতুন ৰূপ দিয়ে, তাৰে আমি কামনা কৰিছোঁ।